নমস্কাৰ, আজি আপোনালোকক মই দুটা শ্বেপৰ বাৰ কোড দেখুৱাবলৈ লৈছোঁ। প্ৰথমটো হৈছে ই শ্বেপ বাৰ কোড, এইটো ই মেজৰ, থাৰ্ড ষ্ট্ৰিং ফাৰ্ষ্ট ফ্ৰেট, ফ'ৰ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট এণ্ড ফিফ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, ই মেজৰ, এফ মেজৰ বাৰ কোড, এফ শ্বাৰ্প মেজৰ বাৰ কোড, তেনেধৰণে জি মেজৰ, জি শ্বাৰ্প মেজৰ, এ মেজৰ, এ শ্বাৰ্প মেজৰ, বি মেজৰ, চি মেজৰ, চি শ্বাৰ্প মেজৰ, ডি মেজৰ, ডি শ্বাৰ্প মেজৰ, ই মেজৰ, এট লাষ্ট ই মেজৰ, ছেম কোড। আকৌ এবাৰ কৈছোঁ, ই মেজৰ, ই মেজৰ, এফ শ্বাৰ্প, এফ মেজৰ, এফ মেজৰ, এফ শ্বাৰ্প, জি, জি শ্বাৰ্প, এ, এ শ্বাৰ্প, বি, চি শ্বাৰ্প, ডি, ডি শ্বাৰ্প, চি শ্বাৰ্প, ডি, ডি শ্বাৰ্প, ই। এইখিনি হ'ল মেজৰ শ্বেপ বাৰ কোড। এইটোৱে শ্বেপ হয় মেজৰ বাৰ কোডৰ। এতিয়া দেখাইছোঁ মাইনৰ বাৰ কোডৰ শ্বেপ, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড, এটা আঙুলিয়ে ইণ্ডেক্স ফিংগাৰ ধৰিব, লিটল ফিংগাৰে ফ'ৰ্থ ষ্ট্ৰিংডাল ধৰিব, ফিফ্থ ষ্ট্ৰিংডাল ৰিং ফিংগাৰ ধৰিব। এতিয়া আঙুলিটো পোন কৰি দিয়ক, মিডল ফিংগাৰৰ প্ৰয়োজন নাই। ই মাইনৰ, এফ শ্বাৰ্প মাইনৰ বাৰ কোড, এ চৰি, ই মাইনৰ, এফ মাইনৰ, এফ মাইনৰ, এফ শ্বাৰ্প মাইনৰ, জি মাইনৰ বাৰ কোড, জি শ্বাৰ্প মাইনৰ বাৰ কোড, এ মাইনৰ বাৰ কোড, ঠিক তেনেধৰণে আহি থাকে। এ শ্বাৰ্প মাইনৰ, বি, চি শ্বাৰ্প মাইনৰ, চি মাইনৰ, চি শ্বাৰ্প মাইনৰ, বি মাইনৰ, ডি শ্বাৰ্প মাইনৰ, ই। আকৌ এবাৰ কৈছোঁ, এফ শ্বাৰ্প মাইনৰ, এফ শ্বাৰ্প মাইনৰ, এ চৰি, এফ মাইনৰ, এফ মাইনৰ, এফ শ্বাৰ্প মাইনৰ, জি মাইনৰ, জি শ্বাৰ্প মাইনৰ, এ, এ মাইনৰ, এ মাইনৰ, এ শ্বাৰ্প মাইনৰ, বি মাইনৰ, চি মাইনৰ, চি শ্বাৰ্প মাইনৰ, ডি মাইনৰ, ডি শ্বাৰ্প মাইনৰ, ই।